প্রথমতে আপুনিহে ফোন কৰিছিল? আপুনি নগাঁও নহয় জানো? নহয়, মোৰ ঘৰ তিতাবৰত হয়। হ'ব, ফোন ৰাখক। অ'ব, তুমিনো ইমান কাক গালি পাই আছা ফোনত? নাজানো, কোনো ৰং নাম্বাৰ এটাই ফোন কৰি আছে, ঠিক গালি দিছো। মই যাওঁ, এখেত আহি ৰৈ আছেহি নহয়। পৰহিলৈ আহিবা, ঘূৰি আহিব নহয়। আহিম বাৰু। ছাৰ কোৱা, মোক দুদিনৰ কাৰণে ছুটি লাগিছিলে। তোমাক দুদিনৰ কাৰণে ছুটি দিছিলোঁহে, তোমাৰ মাহী ছোৱালী বিয়াত। এটা সৰু সুৰা আমাৰ কোম্পানী, আমি লগ লাগি সকলোৱে চলাইছোঁ। এইটোত যদি আমি সকলোৱে ছুটি লৈ থাকোঁ কেনেকৈ চলিব? ছাৰ সোমাব পাৰোঁনে? অঁ আহা পাপৰি। ছাৰ অঁ কোৱা। মোৰ ছোৱালীজনী স্কুলৰ এডমিশ্যনৰ সময়, টকা 5,000 এডভান্সত দিব পাৰিব নি? ৱা, কিয় নোৱাৰি? ৰবা, আপোনাৰ এই সহায় মই কেতিয়াও নাপাহৰোঁ। মানুহজনৰ এক্সিডেণ্টৰ পিছত বেটিক লৈ মই বৰ কষ্টত চলিব লগা হৈছে। চিন্তা নকৰিবা পাপৰি, তুমি আমাৰ অফিচতে চাকৰি কৰা, গতিকে তোমাকনো মই সহায় কৰিব নোৱাৰিম নে? ছাৰ আপুনি মোক লৈ ভুল বুজিছে, মই এজনী বিধৱা মহিলা হ'ব পাৰোঁ, তথাপিও বাইদেউ আপোনাক সহায় কৰি দিব পাৰোঁনে? নেলাগে মোক সহায়, সকলো মানুহ স্বাৰ্থপৰ, স্বাৰ্থ নহ'লে একো কামেই নকৰে। হয়, সকলো স্বাৰ্থপৰ হ'ব পাৰে, কিন্তু এটা কথা মনত ৰাখিব, হলা গছত কথা মৰা মানুহ মই এই নবজ্যোতি দাস নহয়। তেনেহ'লে পাৰিবনে মোৰ নিচিনা এজনী মহিলাক কৰ্ম সংস্থাপন দিবলৈ? পাৰিম, মই আপোনাক এনেকুৱা এটা সংস্থাপন দিম য'ত আপুনি মোৰ অফিচতো যাব নালাগে আৰু মোৰ লগত ক'ৰবাত যাবও নালাগে, আপুনি সেইটো আপোনাৰ নিজৰ ঘৰতে পাৰিব। আও, এইটো কি কৰ্ম সংস্থাপন, মই ঘৰতে থাকি যে কৰিব পাৰিম? সেই সংস্থাপনৰ নামেই হৈছে কাঠফুলাৰ খেতি। আইনো কেতিয়া পালি? এ মই চাহ খাই উঠিছো হে পাই, আপুনি কিহত আহিলে? এই এইডোখৰ খোজকাঢ়িয়ে আহিলো, ইডোখৰ মেজিকত আহিলো আকৌ। ভালনে? ভাল ভাল, তহঁতৰ ভাল? ভাল ভাল। কাৰ লগত আহিলি? মই অকলেই আহিলোঁ, বৌয়ে ফোন কৰিলে। অঁ হয়নি, পানী লওকচোন দিয়া। আজি কিন্তু থাকিব লাগিব, তিনিওজনী লগ হৈছোঁ যেতিয়া। মই আকৌ ৰাতি থাকিব নোৱাৰোঁ নহয়, হাঁচে গলিগাল কোনে বান্ধিব? আপুনি থাকক, মাছ মাংস অকণকে আনিবলৈ দিওঁ। মই আকৌ মাছ মাংস একো নেখাওঁ নহয়। বুঢ়ীয়ে মাছ মাংস নেখায় যদি কাঠফুলা অকণকে আনাগে যোৱাব। কাঠফুলা আছে যদি তাৰে অকণমান আনো যদি থাকোঁ আৰু। আমাৰ ইয়াততো কাঠফুলা কিনিবলৈ নাপায়, হাবিৰ মাজত বহুত কাঠফুলা আছে, তাৰে অকণমান আনো। অঁ হ'ব দে। খুৰী, আপোনাৰ কাৰণে প্ৰথম কাঠফুলা বনাইছোঁ, কেনেকুৱা হৈছে নাজানো। হ'ব দে, মই এনেও কাঠফুলা ভালেই পাওঁ। খুৰী কি হৈছে আপোনাৰ? মোৰ মাথাটো ঘূৰুৱা ঘূৰুৱা লাগিছে। মোৰো পেটটো বিষোৱা বিষোৱা লাগিছে পাই। হৈ পৰিছে কাঠফুলা একাংশৰ বাবে, কিয়নো বনৰীয়া কাঠফুলা খাই মৃত্যু হৈ। কৃষ্ণ দোকানৰ যাত্ৰা ভাল হওক, সকলো ফালৰ পৰা কাষ্টমাৰ আহক,
দোকানখনৰ বহনি ভাল হওক, দিনটো ভালে কুশলে যায় জানো আৰু। মোৰ এইখিনিয়ে পাৰ্থনা। আহক আহক আহক, ইচ কৃষ্ণ, দিনটো ভালে কুশলে পাৰ কৰিবা, কাষ্টমাৰ আনিবা। একেটা পৰিয়ালৰে আন তিনিজন সদস্য কিয়নো বনৰীয়া কাঠফুলা খাই মৃত্যু হৈছে। কাঠফুলা একাংশৰ বাবে কিয়নো বনৰীয়া কাঠফুলা খাই মৃত্যু হৈছে। এই অকণমান দোকানখন চাবা, মাক মাতছন। মই নোৱাৰো দেই। ঐ ধনমণি, কচোন তই কিয় আহিলি? মইতো জানোৱেই তই মোক বেয়া পাৱ, কিন্তু মই আকৌ তোৰ ভালৰ কাৰণে আহিছো। হ'ব থ, তই মোৰ এনে ভালৰ কাৰণে আহিছ? ঘৰখনত মতা মানুহ নাই বুলি জানি ঘনাই ঘনাই ঘৰখনলৈ আহি থাকিলে মানুহে কিন্তু ভাল নেদেখিব। কিয় ভাল নেদেখিব? তই হ'লি আমাৰ গাঁৱৰ বোৱাৰী, গতিকে তোৰ খবৰ এটা লোৱাটো মোৰ দায়িত্ব। তোৰ দায়িত্ব তোৰ লগতে ৰাখ, মোৰ হ'লে চিকা মাৰি হাত গোন্ধাবলৈ মন নাই। অঁ, এতিয়াহে আচল কথাটোত আহিছ, চিকা মাৰি হাত গোন্ধাব নালাগে। এই কাঠফুলা খেতি কৰি জেলত যাবৰ কাৰণে সাজু হ। মই আকৌ কাঠফুলা খেতি কৰি পিনে কিয় জেললৈ যাব লাগে? কাঠফুলা খাই যে মানুহ মৰিছে তো দেখা নাই? এইটো চাহ খাব বাইদেউ। আপুনি কথাবোৰ বুজিবলৈ চেষ্টা নকৰে কিয়? বুজি পাইছোঁ, কাঠফুলা খাই মানুহ মৰিছে। জানি বুজিও আৰু মই কাঠফুলা প্ৰশিক্ষণটো নলওঁ। কাঠফুলা খাই মানুহৰ মৃত্যু হৈছে হয়, কিন্তু তেওঁলোকে হাবিৰ মাজত হোৱা বিষাক্ত কাঠফুলা খাইহে মৃত্যুবৰণ কৰিছে। কিন্তু মই যিটো কাঠফুলাৰ প্ৰশিক্ষণ দিম, সেইটো এটা বৈজ্ঞানিক পদ্ধতি। তই হোষ্টেলৰ পৰা কেতিয়া আহিলি? মই আজি আহিলোঁ হোষ্টেললৈ, কাইলৈ মানে মই যামগৈ। পিছে আলহীৰ ঘৰ ক'ত? কিয় চিনি পোৱা নাই নেকি? মোৰ মাহী আকৌ দেউতাৰ সকামত আহিছিল যে। অঁ আহিছিলা নেকি? পিছে নামটো তোমাৰ কি আছিল বাৰু? মুনমী। অহ শুন, নাইচ নেম, আহা ইয়াতে বহা, অকণমান কথা পাত। বাহা, হ'ব দিয়ক খুৰা, আপুনি চাহ খাওক, আমি যাওঁ। ঐ ধনমণি, তোৰ এই খেৰ কাটোতে আৰু কিমান দিন লাগিব? খেৰ কটাটো ইমান সহজ নহয়, আৰু চাৰিদিনমান লাগিব। ৰ ৰ, এইবাৰ খেতিটো এনেকে কৰ, লাভ হ'লে মেচিন এটা আনিব লাগিব। খেৰ কটা মেচিনো পায় নেকি? অঁ পায়তো, কম মূল্যতে পায়। কিনি ল'বি কিনি ল'বি, তইতো আৰু সেই নৱজ্যোতিৰ কথাহে শুনিবি। নৱজ্যোতি মোৰ ছাৰ হয়, আৰু তই সেই মোৰ ভণ্টিক কিয় জোকাইছিলি? অঁ নাজানো নহয় মুনমি তোৰ ভণ্টি বুলি। আনফালে তই দেখ জানাই মই তোৰ কামতকৈ কথাহে বেছি। কাম কৰিবলৈ আহিছ, কাম কৰ। তোৰ ভনীয়েৰ নাম্বাৰটো দিবিচোন, কেতিয়াবা খবৰ এটা ল'ম। নাম্বাৰ লাগে যদি দুঘণ্টাৰ ভিতৰত কাম কৰি শেষ কৰ, নহ'লে কামৰ পৰা খেদা খাবি। হয় নেকি? ঠিক আছে যাও। চাহ কাপ দেখোন ঠাণ্ডা ঠাণ্ডা লাগিছে। অঁ দাদা, চাহ কাপ ঠাণ্ডাই নহয়, খাবলৈও সোৱাদ নাইচোন।
আপুনি এ চাহ খাব। ওয়াটার নহয় ওয়েটার। অ অ অ এই কোয়া ওয়াটার ওয়াটার ওয়াটার। আচ্ছা এই কি দিলি খাব? চাহ। চাহ 50 টকা? মো দোকানত আধা কিলো দালি বিকিব পারিলো হয়ও। হ্যাঁ এইবিলাক চাহ বাপেরের দিনত খাই পাইছিলি? বাপেরের দিনত দেখিছিলি এইবিলাক চাহ? চাহ আপুনি আপুনি কাক বাপেক ধরে কথা বলাইছে? কাক কইছে কথা চিনি পাইছিলে নাই? টোপনি মারি আছে যে নিজের দোকান, মই টোপনি মারো কিবা করো মোর কথা। মুঠতে একটা কথা, এই যে কাঠফুলার কিবা মাস্টার নাকি সেজনে মোক মানে এনেতো নেরে, এটা সপনতো মোক নেরা হয়েছে ও ভালকে লম্বিছে। কি আছিল এ শিখর লাগে এটা? শিখর? ও শিখর আজিয়ে লাস, কিন্তু এইবিলাক বেয়া বস্তু, বন্ধ হয়েছে আর মোর দোকানতো না রাখো, নবপ্রজন্মক ধ্বংস হব দিব নর এই এইফেল নয়। আহা এইখন এই যে কাঠফুলা মাস্টার নবজ্যোতিৰ গাড়ী নহয় জানো? এই তো মোক জিনা হারাম করে দিছে। বাচ্চা ও মো হারিব আইছিল, এক দেখলে মাথাটো কাম নকরা হয়ে যায় মোর। গরম উঠিছো, এখানে হবনে? ও বাইদেউ কি করেছে আপনার? আপনি যে কাম দিলে রাতে পাবা ধান খে বইল করে করে একদম ভাগরি গেল নাকি? ঠিক আছে রব, তেতিয়াহলে এইবোৰ খে বইল নকইলো এটা পদ্ধতি আছে, সেইটো 12 ঘণ্টা খে তিয়াই থব লাগিব। কিন্তু তার আগতে মই আপোনালোকক প্রশিক্ষণটো দিলো, এইটো মই পিছে পরে বুঝাই দিম। হব ঠিক আছে, হব ঠিক আছে। শুনক এতিয়া মই বুজাই দিছোঁ ভালকে। প্ৰথমে আপোনালোকে খেৰটো বইল কৰিলে, তাৰপিছত আপোনালোকে খেৰটো শুকুৱাব লাগিব, আৰু শুকুৱাতে আপোনালোকে এইটো চাব লাগিব খেৰটোৰ পৰা যাতে সত্তৰ পৰা 80% পানী ওলাই যায়, মইচাৰটো যাতে ওলাই যায় খেৰৰ পৰা। আপোনাৰ নেক্সট কাম হ'ব এইটো কাঠফুলাৰ স্পুন, এইটো গুটি বুলি কয়, পেকেটটো 200 গ্ৰামকৈ থাকে, এটা 200 গ্ৰামৰ পেকেটৰ পৰা এনেকুৱা 2টা বেগ বনিব, মানে এটা কাঠফুলাৰ বেগত 4টা গুটি দৰৱ থাকিব। বেগটোত খেৰবিলাক ভৰাই লৈ গুটিবিলাক বেগটোৰ মই দেখুৱা ধৰণে কাষে কাষে দি যাব লাগিব। প্ৰায় 4-5 ইঞ্চিমান হ'ব খেৰৰ দৰৱটো। মোটামুটি হিচাপমতে 15-18 দিন ৰাখিব লাগে বেগটো আন্ধাৰ ৰুমত। এই গোটেই কাঠফুলা বেগটো যেতিয়া ভেঁকুৰে আৱৰি ধৰিব ভাল পাওঁ কোৱাচোন। বহুত ভাল পাওঁ, হিচাপ কৰি কিন্তু শেষ কৰিব নোৱাৰোঁ, তথাপিও কিবা এটাতো হিচাপ দিব পাৰিবা। তোমাক কি প্ৰমাণ লাগিব তাকে দিব পাৰিম। তেতিয়াহ'লে তুমি মোক আকাশৰ পৰা জন্তু আনি দিব পাৰিবা? ঠিক আছে, তুমি হোৱাটছআপত অনলাইন আহা আৰু মই দি আছোঁ।
ঐ ঐ র মই থাকিয়ে গলো। ঐ কুয়াটা এটা হওয়া হলে ভাল আছিল নেকি? সঁচাকে খাবি নি তই? খাব পারি আও কি কুয়া। নালাগে থ, বেলেগ এদিনা খাম দে, আজি মনটো ভাল লগা নাই। কথা এটা শুনছোন। কি কথা কচোন? গাঁও যে ধনমণি দোকানী, সি গোটেই গাঁওখনতে গাই ফুৰিছে নহয়। ও তার কথা শুনিছ? ই গাঁৱৰ এটা সিসি ক্যামেরা হে হয়নি কথা। তার দোকানত কাস্টমার সাস্টমার না যায় বুঝিছ নে? মই আকৌ গমেই নাপাও নহয়। হেই হেইটো কথা নুশুনিবি। পাপৰিব কিন্তু বহুত কম বয়সতে বিধবা হল, ঘৰতে কাঠফুলা কৰি উৎপাদন কৰিছে, মানুহে ভালহে পাব লাগে। অ হয় দে, যাম বল এতিয়া। বল বল বল। মা মা, দেউতা দেউতা, ভণ্টি ক'ত আছ? আরে বা, তই একো খবর নিদিয়াকে আহিলি যে। অহা কারণে বেয়া পাইছ নি? এইজনী কথা শুনছা, এইটো তো তোরে ঘর, কিয় বেয়া পাম? ভালেই হল তো আহিলি। পিছে কুকিন আহিলে যে? না, এটা রাতিবা স্কুল লে। ও হয় নেকি? মই যতীন খুড়াহাতৰ ঘর কাঠফুলা দিবলৈ আহিছিলো, তহঁতলৈ আনিছো নহয়। ও হয় নেকি? চাওছ, বা বঢ়িয়া বঢ়িয়া, আছো না, তো বহিছো। নাই নাই, মই নবহো, দেরিয়ে হৈছে। আরে কি হলু, কিয় নবহ? কি যে হব, তই বহ, মই তোলে চাহ বনাওকে। নালাগে দে, পিছে মা দেউতা নাই যে। দেউতার গাটো বেয়া, মায়ে দেউতাক লৈ মেডিকেললৈ গৈছে, আহোতে অলপ দেরি হব বলি কৈছে। মুনমিও গৈছে নি? অ মুনমিও গৈছে। মাক কবিছন ট্রিটমেন্টৰ কাৰণে মই পয়সা কেনমান পঠাম। ঠিক আছে, মই যাওঁ দে, দেরি হৈছে। অ ঠিক আছে, যা। হব, যাওঁ। ও বা, এই চকাটো দেখোন পামচার হৈ আছে। অ হয়তো, যাচোন পামটো লৈ আহগৈ। এ মইনো হাউট কৰি এতিয়া ক'তনো পামটো পাম? এ এখনৰ লগত লাগি থাকোঁতে মোৰ এতিয়া দেৰিয়ে হৈ যাব। ৰ, তই চিন্তা নকৰিবি, মোৰ লগৰ এটা আছে, মই তালৈ ফোন কৰোঁ, ঠিক আছে? মই ফোন কৰিলে সি কেতিয়াও নহাকৈ নাথাকে। অ বাইদেউ, আপুনি ক'ত আহিছিলে? বা, তই নৱজ্যোতিক চিনি পাওঁ নেকি? চিনি পাইতো। ও এয়া মোৰ বা হয়। অ নমস্কাৰ দেই। এয়া আকৌ মোৰ ভণ্টিয়ে হয়। ঠিক আছে বা, চিনাকি মানুহ পালি যেতিয়া গৈ থাকবি। হয় হয়, নহলে আমাৰ ৰাতিয়ে হ'ব। থাক দে, যাওঁ। অ যা, গৈ পাই ফোন কৰিবি। অ হ'ব, কৰিম বাৰু। আহিছোঁ দেই। ধনমণি, হয়তো নবজ্যোতি নহয়নে, পাপৰি লগত, চাচোন। অ দেখো, এই ৰাতিখন আকৌ সেই পাপৰ স্কুটিত লৈ কলৈ নিয়ে? হয়তো আকৌ সেইটো এই নিশাখন ইহঁতৰ কিবা অংক আছে যেন পাইছো, বুজিছ? হয় হয় হয়। বাইদেউ ভালনে? অ আহক। আপোনাৰ ব্যৱহাৰটো কিবা সলনি সলনি লাগিছে যে। আপোনাৰ লগত মোৰ কথা পাতিবলৈ মনে নাই। কিন্তু কিয়? আপোনাক মই মানুহৰ আগত চিনাকি দি লাজহে পাইছোঁ। আপোনাক মানুহে চবে বেয়া বুলিহে কয়। ঠিক আছে, মোৰ কথা কোনে কি বেয়াকৈ কৈছে সেই কথা মই জানিব নিবিচাৰোঁ। কিন্তু আপুনি এটা কথা ভাবি চাওকচোন, যিজনে মোৰ কথা বেয়াকৈ কৈছে তেওঁৰ কথা এবাৰ ভাবক আৰু মোৰ কথা এবাৰ ভাবি চাওক। এই ভাল মানুহৰ কাম ৰাতি ৰেন্ধাৰ কম গমীয়া, ৰাস্তাৰ মানুহ দেখা নাপাওঁ। ভাল মানুহৰ কম গমীয়া পাপৰি, এই পাপৰি পাপৰি, এই পাপৰি পাপৰিয়া, এ বাবৰে বাবৰি বাবৰি, মাংস আনিছোঁ।
ঐ তোর লাজ নেলাগিল হা, তোর লাজ নেলাগিল, হরা হরা নাহি বলে কও নহয়, যা নিজের ঘর বনা খা গই। তোমাক আজি তেনেকে গলে তোর বেয়া নালাগিল মোক তেনেকে কবলৈ, তোর বেয়া নালাগিল মোক তেনেকে কবলৈ, দুঃখ পাইছো আজি। এই শুন, সেইকাৰণে মই কওঁ যে খুড়াত মগন বয়া ৰাতি ৰাস্তাটো ইমান বেয়া, পৰিম বুলি ভয়ে লাগে। হয় বাইদেউ, হাতখন আঁতৰাই দিয়ক, গাঁৱৰ জেগা, তথাপি বিচাৰতে ভুল বুজিব। ছাৰ মোক ক্ষমা কৰি দিব, মোৰ ভুল হৈ গ'ল। এতিয়া বুজি পালে নহয়? বুজি পালোঁ, প্ৰকৃত ভাল মানুহে আনৰ বদনাম কেতিয়াও গাই নুফুৰে। জীৱনটো আনৰ ওপৰত নহয়, নিজৰ ওপৰত বিশ্বাস ৰাখি কাম কৰিব। জীৱনটো পৰজীৱীৰ দৰে নহয়, আত্মনিৰ্ভৰশীলৰ দৰে ৰাখিব। বাইদেউ, অ বাইদেউ, অ চিন্তু, কাঠফুলাৰ সকলোবোৰ ছিঙি হ'লনে? আৰু কিছুমান আছে বাইদেউ, পাঁচদিনমানৰ ভিতৰতে আমি ছিঙিব পাৰিম। এতিয়া ছিঙাখিনি কিমান হ'ল? আপোনাৰ সকলোবোৰ মিলাই 40,000 টকা আমাৰ পৰা পায়। আপোনাৰ গুগল পে' স্কেনাৰটো দিয়ক, আমি তাতে পঠাই দিম। হ'ব, মই লৈ আহিছোঁ। নন্দিনী, তোমাৰ বায়ে ফোন কৰিছে, ৰিচিভ কৰা আকৌ, আমাক দেখা নাইতো। দেখিলে দেখক না, মইতো বাক কৈয়ে থৈছোঁ যে তুমি মোক ভাল পোৱা বুলি। থাকে, ৰবাচোন ৰবা, মই ৰিচিভ কৰি চাওঁ। হেল্ল' ছাৰ, মই আপোনাক লগ কৰিব বিচাৰোঁ। ঐ আহিছে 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 আহিছে। হেপী বাৰ্থডে। বাৰ্থডে কাৰ? বাৰ্থডে ছাৰ, কিয় আজি